এতিয়া প্ৰথমতে যতে ততে টুকটুকাই ফুট এতিয়া পাপাই বজাৰৰ পৰা এটা ঢোল কিনি দিছিলে সৰু তাৰ পৰা মই ধুনৰ কৰ্মশালা অংশগ্ৰহণ কৰিছিলোঁ তাৰ পৰা দুটা তিনিটা চাপৰ শিকিছিলোঁ বহুত সহায়ো কৰিছে মোক মানে যোনবিলাক নিমন্ত্ৰণ ৰক্ষা কৰিবলৈ চেষ্টা কৰোঁ পাপাই লৈ যায় মই বৰ্তমান কাজিৰঙা বিশ্ববিদ্যালয়ৰ ছাত্ৰী মই ডি ফাৰ্মাচীৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰী ঢোলৰ চৰ্চাটো যিটো উজাপালি ঢোলৰ বাদন আৰু উজাপালি যিটো চৰ্চা সেই চৰ্চা এতিয়া অব্যাহত আছে হয় হয় অব্যাহত আছে মই ইউনিভাৰ্চিটি হওক ইউনিভাৰ্চিটি যিবিলাক অনুষ্ঠান হয় চবতে অংশগ্ৰহণ কৰোঁ ঢোল বজাওঁ কি ক'বা আজিকালি সাধাৰণতে দেখা পোৱা গৈছে যে প্ৰফেচনেল হিচাপতহে আচলতে ঢোলটো বজোৱা দেখা যায় ইভাগে ল'ৰা ছোৱালীবোৰে আজিকালি শিক্ষাটো ল'বলৈ বেয়া পোৱা হৈছে মানে ইচ্ছা প্ৰকাশ নকৰা হৈছে সেইটো কি ক'বা তুমি এজনী ছোৱালী হৈ হয় যেতিয়া মই ঢোল বজাইছিলোঁ মই কৈছে 4.5 বছৰৰ পৰা ঢোল বজাওঁ আজিকালি ল'ৰা ছোৱালীবিলাকে কি কৈছে 4.5 বছৰ বয়সৰ পৰা মোবাইলটোত বেছি তেওঁলোকে গুৰুত্ব দিয়ে মানে মোবাইলটো কি আজিকালি ৰিলছ ভিডিঅ' সেইবিলাক চাই সময় তেওঁলোকে নেচালে ভাতি নাযায় পেটলৈ সেনেকুৱা নিচিনা হয় তেনেকৈয়ে মোক চবকে সকলোকে ক'ব বিচাৰিছে আমাৰ অসমীয়া সংস্কৃতিটো বজাই ৰাখিব লাগে ঢোল পাৰিলে সকলোৱে ল'ৰা হওক ছোৱালী হওক তেওঁলোকে আগ্ৰহ কৰি শিকিবলৈ চেষ্টা কৰিব লাগে যিহেতু যত্ন কৰিলে ৰত্ন পায় সকলোৱে পাৰিব চেষ্টা কৰিলে সকলোৱে ঢোল বজাব পাৰিব কি আশা আছে ঢোলক লৈ ঢোলক লৈ মই বহুত গৌৰৱ অনুভৱ কৰোঁ বিশ্ব দৰবাৰত দেশৰ বিষয়ে আমাৰ ঢোল ঢোলক চিনাকি কৰিব বিচাৰোঁ বিশ্ব দৰবাৰত